हेलो एंड वेलकम बैक टू माय यूट्यूब चैनल और सकुके मोर यूट्यूब चैनल पुनः स्वागत और एतिया नौटा बजि गल रात गरम पानी ग्लास खाने लो खो तो आज बतर तो बरखुण चिपचिपिया के आसे कि रोद दियार एक देखा ना रोद दीबले निदे गम नपाँक बतर तो आज आपल कि देखा बार मैं देखा भिडिओ तो चाहिए स्किप नक और मोर चेनेल कतुनक भिजिट कर प्लीज सबसक्राइब कर दी और थका बेलेग बेल बटन तो प्रेस कर दी जाते मैं भिडिओ जी अपने नोटिफाई हो जाए सो आज ब्लग तो यार्टार्ट कर बोलो इतना मैं किचेन आसो मैंने रात ब्राशेस कर मिली हो गल फ्रेस हलो इतना मैं गाखिर गरम करलो पानी खा और चुलीखिन आज अनियन अइल दी चुलीखिनि अलग प्रसेस कर मिले इनके अलग देरीके एक घंटा दुघंटा मान पीछे गा चुलीखिनि धुब लगे गा धुब लगे तो सै जी और कि करूँ तक चाओसन बार गा चाबू तो ठीक नए एक बारे सर्दी मोर भाई हुआ ना रात चाह खाने लैसो और रात एक ब्रेकफास्टो बना लो मेगी खासी आज मेगी और मोर गाखिर चाह मैं रब गाखिर चाह खाई भंटे खासे लाल चाह तो चाह तह खाई लो और घर आलह तो अपना देखा और कौन आए तो एक्टा पार्सल एक फोन एट घर कारण लैंडलाइन अर्डर कर लगे जे खुला खुला एमेजनर पर अर्डर करूँ तारे के ऊपर जाबा है पटके मैं घर लगे और अर्डर करनबक्सिंग इतना दिया ना निके वाल हेंग पे और इनक टेबुले चेबुले थो पे वाल तो हेंग कर पे ना घर नतुन फोन ये कानेक्ट कर भल्के वाइफाई कानेक्ट कर मिली रेडी लगे फोन घर कारण लब मैं पास कम बार विषय अभिता फोन तो कानेक्ट करते वाईफाई ये धूली धूली हारी साफा कर मोर डिंगी आरो नाक सब गोल मात सब चेंज हो गए टफ कर लगे नी बार अफ कर गल निके फोन नम्बर फोन कर फोन गाइस ये दुजनक क्या एक्टिव कर फोन तो कि ना सब मैं ठीक है जस्ट वाईफाई कानेक्ट करलो हो गल वॉल्यूम तो कम निके माती भात पानी खला ईश्वर कार लगत तुम सेनी खाय आसा ए जनी सो सदा कार लगत न होय एने को लागिसै कोनो बेलेक सोली लगत कथा पाथिसा बेलेक न होय घर सटा आसे जनी भाई देखे मेनु तुमी की छिया यार पर सके बेलेक सोली लगत तुमी फंक्शन करबो परे न भाई आले सो यापो आले फोन तो यापो आले फोन लगे तुमी बेलेक कारबार लगत कथा पाथिसा
मार घर आलह मोर फ्रेंड देखा दिए तुम मुख भी भी और अभिये फोन तो हेंग ट्राई लगने इफाल पोहर तो पड़े कारण भल जा भंटी और अभि जब गहरी मांग आनबे आज खम गहरी नी मुवी एन चाहूँ गंगूबाई चाहूँ हलत तो चाहे नगलोएं लगरजनी तक पूरा बहि बहि चाहे इतना पीछे बारटा बजिबले हल मैं तो गा चा एक धुआई ना इतना धुम हे तक मैं चाह ललो इतना गा धुम तार गहरी तो आनिले भंटीहते गहरी बनम आपको देखाम बार मैं के बनाओ अक देखाम बेसि नेदेखा तो इतना फार्ष्ट मैं गा धु ल मैं लांच रेडी करूँ जीत बारटा बजिबले हल मैं गंगूबाई चाहो इतना मोर मैं टाइम ना मोर ऊर मोर मैं बहुत कम आस भी और तूरा मुवी एनजय कर मैं अलग कम बनबूर कर पास पाई चाय थको भिडि हेलो एवरीवान किचेन आलरेडी मैं गा पा धुल बारटा बजी पार हो गल मैं बनबा लो हेरी पर्क बइल आज अभी और भंटी गई ना बजार ले गहरी लिले बेसिदाना ना कि मैं एक्जेक्टलि कब नो तो कुकारते बनम आज मैं मैं पर्क तो आगते मैं बइल कर ला ना जीतु मैं बइले बनम आगते बइल कर बेसि बइल हो जा क्या निचा लगे खाने फार्ष्टते मैं कुकार गरम कर लैसो अलरेडी गरम हो गल इतना मैं तल चल लगे नीत तो मैं तारे अक तल मांग इने जो तल थे तल मांग इचिम बाते दी मैं यार तल ऊल अपना माजे माजे देखा मैं रेसिपी नमक दी मैं तल तो उलियबले बेसि कष्ट कर तल ऊल्क देखी पासे अक तल ऊल्ले प्रसेस जानी सके बहुते अपने कने यूट्यूबर भिवर्स कने कने मैं हेरी गहरी खा भल पाए कबसे कमेन्ट कर के लग पाले और आम घर आई गहरी खा पारि पिंज काटी थोड़े पिंज इतना अलग भाजी बेसि बेसि रंगसा को नाथ बार सबरे बनवा प्रसेस बिल्कुल बेलेग बेलेग थके ना जानी मैं बेलेग स्टाइल तो बन भल पाए मैं इने के बना क्या सब बॉइल
আমি ভাই জানি হলা খানা খানে হয় এই যে পাত চিনি পাইছে না কি পাত হয় এখানে কি পাত হয় চিনি পাইছে না আপনাদের এটি হচ্ছে মেজেঙা মই আগতে এটা রেসিপি মানে খানা বানাইছিল যে মেজেঙা দি আজি মই সেই পাতটো দিম ইয়াতে বেছি নিদিওঁ কেইখিলা মানুহে এইটো দুখিলা চাইড আছে ইয়াত সবতছে স্পেশাল ইনগ্রিডিয়েন্টসটো হৈছে বেম্বো শুট মানে খৰিচা ইয়াত খৰিচা ইয়াত দি দিছো আৰু এক চামচ इतना ही काफी है मिक्स কম হলে তো বাৰু একো নাই পাছত আকৌ মিলাই লব পাৰিম এনেকৈ ভালকৈ এতিয়া লৰাই লওঁ তাৰপিছত মই পানী দি দিম আৰু তাৰপিছত ঢাকনি মাৰি দিছোঁ তিনিটামান চিটি মাৰিব দিম তিনিটা চাৰিটামান তাৰপিছত মই বইল কাহৰিৰে দিম একেবাৰে ফাইনেল যেতিয়া হৈ যাব ৰেডি হৈ যাব তেতিয়া আপোনালোকক এবাৰ দেখাম হা এয়া মই পানী দি দিলোঁ ইয়াতে এতিয়া ডাইৰেক্ট আৰু কুকাৰটো কভাৰ কৰি দিম যেতিয়ালৈকে চিটি নামাৰে তেতিয়ালৈকে চিটি মাৰিলৈকে কভাৰ কৰি দিম এতিয়া মই লাষ্ট বনাম আমৰ চাটনি আমৰ এইটো পদিনা আৰু আম এয়া আম লৈছোঁ তলত আৰু ইয়াতে কেঁচা জলকীয়া লৈছোঁ চাৰিটা তাৰপিছত নহৰু চাৰিটা টুকুৰামান লৈ লৈছোঁ আৰু সেয়া ইয়াতে নিমখ দি দিম আৰু সোৱাদ অনুসৰি সেইটো গ্ৰাইণ্ড কৰিম আপোনালোকক এবাৰ পাছত দেখাম ডিনাৰ ৰেডি অঁ ডিনাৰ কৈছোঁ চোৱা লাঞ্চ বুলি ক'ব লাগে লাঞ্চ ৰেডি হৈ গ'ল এয়া অভিহঁতে খাই আছে ভণ্টি এইফালে লগৰজনী এইফালে লগৰজনী আৰু মই এয়া বনালোঁ ভালকৈ আপোনাক দেখাই আপোনালোকক দেখাই দিম আৰু তো আমি এতিয়া লাঞ্চ কৰি লওঁ আৰু এতিয়া কেইটা বাজিলে তিনিটাই বাজিবলৈ হ'ল আমি লাঞ্চ চেঞ্চ কৰি লওঁ আৰু আপোনালোকক একেবাৰে পাছত লগ পাম চাই থাকিব ভিডিঅ' হৈ গ'ল মোৰ গাহৰি বইল খৰিচাৰ লগত যে বনাইছিলোঁ এয়া মেজেঙাই শাক দি পিনি এইফালে দিম তাৰপিছতো আমৰ আম আৰু হেৰি কিছিলে পদিনা চাটনি ভণ্টিয়ে গাহৰি নাখায় তাৰ কাৰণে এইটো মটৰ পনীৰ পনীৰটো শেষেই কালিয়ে বনাইছিলোঁ যে আৰু এয়া খুন্দুলি ভাজি তাই এয়া খাইছে আৰু তাৰপিছত এতিয়া আমি খাই লওঁ চ' এতিয়া ছটা পূৰা ছটা বাজিছে ঘড়ীত আৰু এতিয়া চাহকাপ বনাই আনিছোঁ এই পিছফালে চাহকাপ থৈছোঁ মই ইয়াতে ৰুমতে আৰু ৰুমতে চাহকাপ খাই লওঁ বোলো ভণ্টি মুভি এখন চাই আছে তাই অথনি মানে দিনত গংগুবাইখন চালে তাই আগতেও চাইছে বোলে আজি সেই ফ্ৰেণ্ডজনী আহিছিলে যে ফ্ৰেণ্ডজনীৰ লগত আকৌ দুইজনে চালে মই চাবলৈ মানে টাইমেই নাপালোঁ খানা বনাই থাকোঁতে সেয়া শেষেই হ'ল মানে মুভিখন এতিয়া বেলেগ কিবা চাই আছে তাই বহি পিনি তাইকো চাহ দিলোঁ মই খালোঁ আৰু অভিও চাহ খাই পিনি সি অলপ ওলাই গৈছে কিবা কামত তো এতিয়া মই চাহকাপ খাই লওঁ বাকী আজি আজি দিনটো ভালেই লাগিলে মোৰ ফ্ৰেণ্ডজনীও আহিলে যে নহ'লে অলপ বৰো লাগে অভিটো 14 ডেজ সি গুচি যায় ডিউটি থাকে তো সেইকেইদিনটো আৰু ক'বই নালাগে মোৰ দিনটো মানে দিনবোৰ মানে কেনেকৈ যাব কি মানে একেবাৰে মানে আমনি লগা বৰ লগা তেনেকুৱা হৈ যায় আৰু আৰু এতিয়া নতুনকৈ স্কুটিখন লোৱা হ'ল যে সেইটো কাৰণে অলপ ভাল আৰু যেতিয়াই তেতিয়াই মোৰ যদি কিবা ইম্পৰ্টেণ্টো থাকে কিবা ল'বলগীয়া বা কিবা বজাৰ গ্ৰচাৰীয়ে হওক যি হওক তেতিয়া মানে একো টেনশ্যনো নাই আৰু স্কুটিখন লৈ আৰামছে যাবও পাৰোঁ আৰু তো সেই নহ'লে আগতে সেই টেম্পুলে ৰখা আৰু এই ৰ'দত মানে অৱস্থা বেয়া হৈ যায় আৰু গম পায় নহয় আৰু সেই এতিয়া অফি গৈছে ওলাই তাক আগতেই চাহকাপ দি ল'লোঁ মই চাহকাপ ৰুমলৈকে লৈ আহিলোঁ অলপ ইয়াতে খাই মেলি লওঁ আৰু আপোনালোকৰ লগতো অলপ কথা বতৰা পাতোঁ যিহেতু তেনেকৈ কথা বতৰা পতা নহয়েই বাৰু ঠিক আছে আপোনালোকৰ খবৰ খাতিবোৰ মোকো জনাব মোৰ খবৰ খাতিবোৰ আপোনালোকে দেখিছেই আৰু ভিডিঅ'ৰ জৰিয়তে মই যিমান পাৰোঁ আপোনালোকক দেখাই থাকোঁৱেই সেইবিলাক আৰু ডেইলি ব্লগ সেইবোৰ কৰিবলৈ ট্ৰাই কৰোঁ ডেইলি ব্লগ আপোনালোকৰ ওচৰত যাতে মই আগবঢ়াব পাৰোঁ
আৰু মোক এনেদৰে মৰম আপোনালোকে দি যাব যাতে মই আপোনালোকৰ উৎসাহ পাই পিনি মই আৰু অকণমান ভালকৈ ব্লগ বনাবলৈ পাৰোঁ। আৰু যিহেতু মই ইউটিউবৰ এইটো লাইফত মানে এইটো তাতো মই একেবাৰে নতুন, মই ইমান ভালকৈও নাজানো ইউটিউবৰ বিষয়ে বা ইউটিউব মই কেনেকৈ কৰিব লাগে কি কথা ইমান ভালকৈও নাজানো। চ' যিমান মই যেনেকৈ পাৰোঁ যেনেকৈ শিকিলোঁ সেইখিনি মই তেনেকৈ কৰি গৈছোঁ। বাকী কিবা যদি মোৰ ভুলো হৈ যায় তেনেহ'লে আপুনি কমেণ্টৰ জৰিয়তে মোক জনাব পাৰে সেইখিনি। তো এয়াই আৰু, বতৰো এনেকুৱা ডাৱৰীয়া হৈ আছে, ৰ'দ দিয়ে বৰষুণ দিয়ে, একো মানে ধৰিবগৈ নোৱাৰি। আৰু মোৰ ৰাতিপুৱা চুইমিঙো থাকে ন, মোৰ সেইকাৰণে চাগে চৰ্দি হৈছে নেকি, কাৰণ কিন্তু মই এই দুদিন তিনিদিনমান যোৱা হোৱা নাই চৰ্দিৰ কাৰণে। তো ভাবিছোঁ কাইলৈ আকৌ ৰাতিপুৱা কাইলৈৰ পৰা ষ্টাৰ্ট কৰিম চাগে যোৱা। ঠিক আছে, এতিয়া মই তেনেহ'লে চাহকাপ খাই লওঁ, আপোনালোকক অলপ দেৰি পিছত পুনৰ লগ পাম, চাই থাকিব মোৰ ভিডিঅ'টো। হেল্ল' এভৰিৱান, এতিয়া 10 বাজি গ'ল, 10টা বাজিলে, আৰু এয়া ভণ্টিহঁতে কাপোৰ মেলা ষ্টেণ্ডডাল অকণমান ভিতৰলৈ ভৰাই দিছে, বাহিৰতে আছিলে যে অথনিৰ পৰা, এতিয়া ভিতৰলৈ ভৰাই দিছে। আৰু আমাৰ ডিনাৰ চিনাৰ কৰি মেলি হৈ গ'ল, দুজন গেষ্ট আহিছিলে ঘৰত, তো ইহঁতকো ডিনাৰ চিনাৰ কৰালোঁ। মানে অভিৰ ফ্ৰেণ্ড আহিছিলে, তো যিদিন মোৰ ফ্ৰেণ্ড ৰাতি অভিৰ ফ্ৰেণ্ড আহিছিলে, তো এতিয়া চবেই গ'ল, তো আমিও ডিনাৰ কৰিলোঁ এতিয়া। তো এয়া ভণ্টি আৰু ইফালে লক্ষী, ইফালে ভণ্টি আছে। তো মই ভাবিছোঁ মোৰ ভিডিঅ'টো বেছি দীঘল নকৰোঁ, বেছি দীঘল কৰিলে চাইও ভাল নালাগে বাৰু। তো আজিলৈ বাই বাই, গুড নাইট, নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম, বাই। চবেই বাই কওক, লক্ষী বাই বাই কৈ দে, বাই বাই, গুড নাইট, বাই বাই, গুড নাইট।